নমস্কাৰ সকলো দৰ্শকক ইতিমধ্যে আমি সকলোৱে গমে পাইছো যে আমাৰ ৰাজ্যৰ যিসমূহ নিম্ন প্ৰাথমিক বিদ্যালয়ত 150 জন বা তাতকৈ বেছি ছাত্ৰ ছাত্ৰী আছে তেনে বিদ্যালয়সমূহত আমাৰ ৰাজ্যৰ শিক্ষা বিভাগে প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিব আৰু সেই বিদ্যালয়সমূহৰ প্ৰধান শিক্ষকসকলে 7200 টকাৰ গ্ৰেড পে লাভ কৰিবলৈ সক্ষম হ'ব আৰু ইতিমধ্যে ইয়াৰ ওপৰত আমাৰ অসম চৰকাৰে কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰিছিল এইখিনি ঠিকে আছিল কিন্তু এই সিদ্ধান্তটোৰ ওপৰত আমাৰ হদু অসম প্ৰাথমিক শিক্ষক সন্মিলনীয়ে সহমত প্ৰকাশ কৰা নাই তেওঁলোকৰ মতে ৰাজ্যৰ প্ৰতিখন বিদ্যালয়তে 21 জনকৈ প্ৰধান শিক্ষক থাকিব লাগে অৰ্থাৎ ৰাজ্যৰ প্ৰতিখন নিম্ন প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিব লাগে গতিকে সাৰ্বজনীন বলক আমি এটা ভিডিঅ' ক্লিপৰ জৰিয়তে আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জানি ল'ম তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব লগতে নতুনকৈ অহা সাৰ্বজনীনসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব গতিকে সাৰ্বজনীনসকল বলক আমি আগবাঢ়ি যাওঁ সকলো প্ৰাথমিক শিক্ষকে একতাৰে আমি যুদ্ধ যিখন যুদ্ধ কৰি আছো আমি কৰি যাম আৰু শেষৰখন বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদটো সৃষ্টি নোহোৱা পৰ্যন্ত আমি এই সংগ্ৰাম আমি অব্যাহত ৰাখিম দ্বিতীয় কথাটো হ'ল যে আৰটিই এক্টৰ কথাটোৰ লগত যিটো সম্পৰ্ক কৰা হয় মই আৰটিই এখন লগত লৈ আহিছোঁ আরটিই একটে ইয়াতে যিকেইটা কথা কৈছে কতো কোৱা নাই যে লড়া ছোৱালী 50 জন থাকিলে বা 40 জন থাকিলে হেডমাস্টার দিব নালাগে কতো কোৱা নাই কোৱা আৰু আপুনি এই যিটো ডিসিশন গভর্নমেন্টে কালি লৈছে আপুনি চাব যে আরটিই এক যেনেদৰে মৌন হৈ আছে ঠিক একেদৰে কালি কেবিনেটে লোৱা সিদ্ধান্তটো 100তকৈ তলত ছাত্ৰ ছাত্ৰী থাকিলে কি হ'ব এই ক্ষেত্ৰত মৌনতা অবলম্বন কৰিছে একদম মানে সূক্ষ্মভাবে যদি আপনি চাই তেনেহলে আপনি দেখিব যে এই মৌনতাটো আরটিই অ্যাক্টর মৌনতা আর এই সিদ্ধান্তর মৌনতাটো একে হয়েছে সর্বদেহকল আমার রাজ্য সরকারে রাজ্যের প্রাথমিক বিদ্যালয় সমূহ হগনাই এমালগেমোশন করে আছে অর্থাৎ রাজ্যের প্রাথমিক বিদ্যালয় সমূহের সংখ্যা দিনে দিনে কমাই আছে তারও উপর আমার হদু অসম প্রাথমিক শিক্ষক সন্মিলনীর সম্পাদক ডাঙরিয়াই অর্থাৎ রাতুল চন্দ্র গোস্বামী ডাঙরিয়াই একটা বৃহৎ মন্তব্য আগবাইছে গতিকে বলক আমি সেইটো শুনি লওঁ যে বিভিন্ন মাধ্যমৰ বিদ্যালয়সমূহত সঁচাকৈ ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো কম আৰু এইটো স্বাভাৱিক এইটো অস্বাভাৱিক নহয় ভাৰতবৰ্ষৰ জনসংখ্যাই নীতিয়ে কৰা এইটো এটা কাম আৰু এইটো প্ৰয়োজনীয় অপ্ৰয়োজনীয় নহয় আৰু ৰাইট টু এডুকেশ্যন এক্টে কৈছে যে এজনো যদি ছাত্ৰ থাকে তেতিয়াহ'লে 1 কিলোমিটাৰৰ ভিতৰত কিন্তু এখন বিদ্যালয় চৰকাৰে দিয়াটো বাধ্যতামূলক এতিয়া কথাটো হ'ল কেৱল হেডমাষ্টৰ 150 জনত এজন হেডমাষ্টৰ ছেপাৰেটকৈ থাকিব লাগে বুলি কোৱা সিদ্ধান্তটো ৰাইট টু এডুকেশ্যন এক্টৰ পৰা ল'ব আৰু বাকীবিলাক নল'ব এইটো কিবা কথা হ'ব পাৰে নেকি এইখন এক্টৰ 25 নম্বৰ ক্লজত লিখা আছে যে যদিহে এইখন এক্ট ইমপ্লিমেণ্ট হোৱাৰ পৰা 6 মাহৰ ভিতৰত পিপুল টিচাৰ ৰেচিঅ'টো তাৰমানে ঠিক কৰিব নোৱাৰে তেনেহ'লে সেই চৰকাৰ জবাবদিহি হ'ব আইনগতভাৱে দোষী হ'ব আজি যে 8 বছৰ হোৱা নাই এইটো জবাবদিহি নহ'ব নেকি এতিয়া কথাটো হ'ল যে কিছুমান পৰিৱেশ পৰিস্থিতিগত কথাৰ কাৰণে কাম কৰবাত কম দেৰি হ'ব পাৰে হীন দেৰি হ'ব পাৰে সেইটো বেলেগ কথা কিন্তু সিদ্ধান্তটোৰ ক্ষেত্ৰত আমি লওঁতে নিশ্চিতভাৱে বাস্তৱ অৱস্থাটো চাব লাগিব গতিকে ছাত্ৰীসকল আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰিছে হেয়ে অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব লগতে পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ খবৰসমূহ পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ এই চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব